এটা সিটটো লোৱা নাই আৰু দুটা 17 তেৰটাত পৰীক্ষা আছে যে হৈছে দুটা 17 কিছু শিক্ষাগুৰুয়ে প্ৰচেষ্টা কৰিছিল যে এখন মই ফটোষ্টেট কৰিলোঁ মুখ্যমন্ত্ৰীৰ মতে 15 ছেপ্টেম্বৰত দিনৰ 1:30 বজাত শেষ হোৱা এডিআৰ পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেল হৈছিল বিয়লি 2:17 দুটা 17 ডেৰটাত পৰীক্ষা আছে যে হৈছে দুটা 17 গতিকে প্ৰশ্নকাকত ভাইৰেলক লৈ বিশেষ ভাবিবলগা একোৱেই নাই পৰীক্ষা হৈ গ'ল তাৰ প্ৰশ্নকাকতখনৰ কি বুলি কিন্তু মুখ্যমন্ত্ৰীৰ এই ভাষ্যৰ বিপৰীতে ধেমাজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ৰঙা ঘৰলৈ প্ৰেৰণ কৰিলে খুলখালি ভিনিহে খহিতে 8 অভিযুক্ত ধেমাজিৰ সিমেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰীক্ষা কেন্দ্ৰত ফটোগ্ৰাফাৰ হিচাপে নিযুক্ত মংগল সিং বসুমতাৰীয়ে খুলখালিৰ মৰমত কমি যোৱাৰ বাবেই বিপদত পৰিল পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা আন 6 জন লোক ডেৰ বজাত পৰীক্ষা শেষ হোৱাৰ পাছত যাৱতীয় কাম কাজ সামৰি ঘৰাঘৰি যোৱাৰ সলনি প্ৰশ্নকাকতৰ ফটো তুলি লৈছিল মংগল সিং বসুমতাৰী মংগল সিঙে সেই ফটো পঠিয়াই দিছিল একেটা পৰীক্ষা কেন্দ্ৰৰে পৰীক্ষাৰ্থী খুলখালিয়ে ডিচেম্বৰৰ মোবাইললৈ ভিনিহেকে পঠোৱা প্ৰশ্নকাকত দেখি ৰব নোৱাৰা হ'ল ডিচেম্বৰ মুহূৰ্তৰ ভিতৰতে ডিজেনে মোবাইলে মোবাইলে বিয়পাই দিলে প্ৰশ্নকাকত ভিনিহেক আৰু খুলখালিয়েকৰ যুগলবন্দী কাল হ'ল ধেমাজিৰ সিমেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা আন 6 জন লোকৰ মংগল সিং বসুমতাৰীয়ে প্ৰশ্নকাকতৰ ফটো তোলাৰ বাবেই ৰঙা ঘৰৰ আলহী হ'ব লগা হ'ল চেণ্টাৰ ইনচাৰ্জ বিমান বসুমতাৰী দুই ছুপাৰভাইজাৰ গোপাল তামুলী এলবাৰ্ট দেউৰীৰ লগতে 3গৰাকী ইনভিজিলেটৰ ক্ৰমে মনোহৰ নাৰ্জাৰী উমেশ ব্ৰহ্ম আৰু দিলীপ দৈমাৰী খুলখালিৰ প্ৰতি থকা মংগল সিং বসুমতাৰীৰ মৰমৰ বাবে ৰঙাঘৰৰ আলহী হোৱাৰ লগতে শিক্ষকৰ চাকৰি হেৰুৱাব লগা হোৱাত হাহাকাৰ লাগিছে ধেমাজিৰ 7টা পৰিয়ালত ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ ওএমআৰ সিটটো ওলোৱা নাই আৰু দুটা 17 ডেৰটাত পৰীক্ষা আছে যে হৈছে দুটা 17 কিছু শিক্ষাগুৰুয়ে প্ৰচেষ্টা কৰিছিল যে এখন মই ফটোষ্টেট কৰিলোঁ মুখ্যমন্ত্ৰীৰ মতে 15 ছেপ্টেম্বৰত দিনৰ 1:30 বজাত শেষ হোৱা এডিআৰ পৰীক্ষাৰ প্ৰশ্নকাকত ভাইৰেল হৈছিল বিয়লি 2:17 দুটা 17 ডেৰটাত পৰীক্ষা আছে যে হৈছে দুটা 17 গতিকে প্ৰশ্নকাকত ভাইৰেলক লৈ বিশেষ ভাবিবলগা একোৱেই নাই পৰীক্ষা হৈ গ'ল তাৰ প্ৰশ্নকাকতখনৰ কি বুলি কিন্তু মুখ্যমন্ত্ৰীৰ এই ভাষ্যৰ বিপৰীতে ধেমাজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ৰঙা ঘৰলৈ প্ৰেৰণ কৰিলে খুলখালি ভিনিহে খহিতে 8 অভিযুক্ত ধেমাজিৰ সিমেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰীক্ষা কেন্দ্ৰত ফটোগ্ৰাফাৰ হিচাপে নিযুক্ত মংগল সিং বসুমতাৰীয়ে খুলখালিৰ মৰমত কমি যোৱাৰ বাবেই বিপদত পৰিল পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা আন 6 জন লোক ডেৰ বজাত পৰীক্ষা শেষ হোৱাৰ পাছত যাৱতীয় কাম কাজ সামৰি ঘৰাঘৰি যোৱাৰ সলনি প্ৰশ্নকাকতৰ ফটো তুলি লৈছিল মংগল সিং বসুমতাৰী মংগল সিঙে সেই ফটো পঠিয়াই দিছিল একেটা পৰীক্ষা কেন্দ্ৰৰে পৰীক্ষাৰ্থী খুলখালিয়ে ডিচেম্বৰৰ মোবাইললৈ ভিনিহেকে পঠোৱা প্ৰশ্নকাকত দেখি ৰব নোৱাৰা হ'ল ডিচেম্বৰ মুহূৰ্তৰ ভিতৰতে ডিজেনে মোবাইলে মোবাইলে বিয়পাই দিলে প্ৰশ্নকাকত ভিনিহেক আৰু খুলখালিয়েকৰ যুগলবন্দী কাল হ'ল ধেমাজিৰ সিমেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা আন 6 জন লোকৰ মংগল সিং বসুমতাৰীয়ে প্ৰশ্নকাকতৰ ফটো তোলাৰ বাবেই ৰঙা ঘৰৰ আলহী হ'ব লগা হ'ল চেণ্টাৰ ইনচাৰ্জ বিমান বসুমতাৰী দুই ছুপাৰভাইজাৰ গোপাল তামুলী এলবাৰ্ট দেউৰীৰ লগতে 3গৰাকী ইনভিজিলেটৰ ক্ৰমে মনোহৰ নাৰ্জাৰী উমেশ ব্ৰহ্ম আৰু দিলীপ দৈমাৰী খুলখালিৰ প্ৰতি থকা মংগল সিং বসুমতাৰীৰ মৰমৰ বাবে ৰঙা ঘৰৰ আলহী হোৱাৰ লগতে শিক্ষকৰ চাকৰি হেৰুৱাব লগা হোৱাত হাহাকাৰ লাগিছে ধেমাজিৰ 7টা পৰিয়ালত ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।